নমস্কাৰ আপোষবিহীন সংবাদৰ মজিয়াত মই লক্ষ্যধৰ শইকীয়া আজি আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ বিশেষ অনুষ্ঠান ৰমন্থন আজি আমাৰ অতিথি এজন 27 বছৰীয়া যুৱক যি প্ৰকৃতিৰ মহত বন্দী প্ৰকৃতিৰ সৈতে কাম কৰি আছে প্ৰকৃতিক সুৰক্ষিত কৰাৰ কাৰণে অহৰহ চেষ্টা চলাই আছে এয়া আমাৰ অতিথি চিনাই কৰিছোঁ গৌৰী শংকৰ কলিতা নমস্কাৰ গৌৰী শংকৰ কলিতা কেতিয়াৰ পৰা গছপুলি ৰোপণ প্ৰকৃতি এই সৈতে জড়িত মই এই দিশত ছাত্ৰ অৱস্থাৰ পৰাই জড়িত পৰিয়ালবৰ্গৰ পৰা প্ৰেৰণাৰ উৎসৰে আমি গুজনাত আপুনি পদবজে ৰাজধানী দিল্লীত উপস্থিত হৈছে প্ৰকৃতি সুৰক্ষাৰ বাণী লৈ গছ থাকিলেহে মানুহ থাকিব এই বাণী খৰগতি অসমৰ 35 জিলা পৰিভ্ৰমণ কৰিছে পদবজে এই ক্ষেত্ৰৰ অভিজ্ঞতা কওকচোন হয় নিশ্চয় অসমৰ 35 জিলা 2020 বৰ্ষত মই পদবজাৰে পৰিভ্ৰমণ কৰিছিলোঁ প্ৰকৃতি সংৰক্ষণৰ দিশত আৰু প্ৰকৃতি সংৰক্ষণৰ বাবে অসমখনক চহকী কৰাৰ ক্ষেত্ৰত যিহেতু অসমখন প্ৰকৃতিৰ চহকী গতিকে এই অসমৰ প্ৰকৃতি সম্পদসমূহ ৰক্ষণাবেক্ষণৰ কাৰণে মই জনসাধাৰণক এক প্ৰেৰণা দি জনসাধাৰণৰ সৈতে একাত্মক হৈ জনসাধাৰণক সজাগ কৰি তুলিবৰ কাৰণে এই পদক্ষেপ হাতত লৈছিলোঁ আৰু মোক সকলো অসমবাসী ৰাইজে যি প্ৰেৰণা মৰম দিছিলে সেই মৰমৰ বলতেই মই সেই কাম কৰিবলৈ সক্ষম হৈছিলোঁ আৰু সফল হ'বলৈ সক্ষম হৈছোঁ আজিৰ তাৰিখতো বহু মানুহ প্ৰকৃতিৰ ক্ষেত্ৰত সজাগ আৰু সচেতন নহয় এই ক্ষেত্ৰত কি আহ্বান জনাব নিশ্চয় তেওঁলোকে সজাগ হ'ব লাগিব কাৰণ নহ'লে আমাৰ জীৱনৰ কালৰ চমু চাপি আহিছে আমাৰ জীৱকুল জীয়াই নাথাকিম জীৱকুল জীয়াই নাথাকিলে আমাৰ যিসকল ব্যক্তিয়ে প্ৰকৃতিক ভাল নাপায় বা প্ৰকৃতিৰ কাৰণে অকণমান কষ্ট কৰিব নিবিচাৰে তেওঁলোকৰ যি সা সম্পত্তি গোটাইছে কাৰ কাৰণে গোটাইছে নিশ্চয় তেওঁলোকে নিজৰ কাৰণেই গোটাইছে বা নিজে জীয়াই থাকিম বুলি আশা এটা লৈ গোটাইছে গতিকে আশা যেতিয়া কৰিছে জীয়াই থাকিব লাগিব বুলি তেতিয়াহ'লে মই ভাবোঁ যে প্ৰকৃতি নহ'লে তেওঁলোক জীয়াই থাকিব ক'ৰ পৰা গতিকে প্ৰকৃতি সংৰক্ষণ তেওঁলোকে কৰিবই লাগিব নিশ্চিতভাৱে প্ৰকৃতি সুৰক্ষাৰ ক্ষেত্ৰত সকলোৱে সজাগ আৰু সচেতন হোৱাৰ প্ৰয়োজন আৰু আজিৰ প্ৰজন্মক প্ৰকৃতি সুৰক্ষাৰ ক্ষেত্ৰত কি আহ্বান জনাব মই আহ্বানস্বৰূপে জনাম নৱপ্ৰজন্মসকলক জনাইছোঁ লগতে আমাৰ সমূহ অসমবাসী ৰাইজকে নহয় গোটেই বিশ্বৰ ব্যক্তিসকলক জনাইছোঁ আহ্বান তেওঁলোকৰ নিজৰ জন্মদিনটোত এজোপা গছপুলি ৰোপণ কৰক তেওঁলোকৰ এটা ভাল দিন যিটো দিনত তেওঁলোকৰ বিশেষজনৰ সৈতে চিনাকি হৈছিলে বা বিশেষজনক ভাল পোৱাৰ চিনস্বৰূপে কিবা দিব বিচাৰিছে তেওঁৰ স্মৃতিত এটা গছপুলি ৰোৱক আৰু সেই গছপুলিটো ৰক্ষণাবেক্ষণ দি ডাঙৰ কৰক আৰু লগতে নিজৰ পিতৃ মাতৃ যি মাতৃ দিৱস পিতৃ দিৱস অন্যান্য দিৱসসমূহ আছে আমি পালন কৰি থাকোঁ আমি একোটাকৈ গছপুলি ৰুই তাক সংৰক্ষণ কৰি ডাঙৰ দীঘল কৰাৰ স্বাৰ্থত নিজৰ শ্ৰম দান কৰোঁ তেতিয়াহ'লেহে আমাৰ ভালপোৱাবোৰ সাৰ্থক হ'ব আমাৰ প্ৰেমবোৰ সাৰ্থক হ'ব আমাৰ এটা গোলাপ ফুল প্লাষ্টিকৰ গোলাপ ফুল এটা উপহাৰ দিয়াতকৈ এটা ফুল ছিঙি উপহাৰ দিয়াতকৈ তাতকৈ এজোপা গোলাপ নাৰ্চাৰীৰ পৰা কিনি আনি নিজে ৰোপণ কৰি তাক হাজাৰ বছৰ জীয়াই ৰাখিলে নিশ্চয় তেওঁৰ স্মৃতিত সেই ভালপোৱাগৰাকীও জীয়াই থাকিব হাজাৰ বছৰ নিশ্চিতভাৱে এটা সুন্দৰ কথা উপস্থাপন কৰিছে আৰু এটা কথা আমি জানিবলৈ মন গৈছে যে প্ৰতিটো দিনতেই গৌৰী শংকৰ কলিতাই এটা গছপুলি ৰোপণ কৰে আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান চৌহদত ৰাজহুৱা স্থানত গছপুলি ৰোপণ কৰে এই ক্ষেত্ৰত এটা খৰচো হৈ থাকে এই ক্ষেত্ৰত কেনেকুৱা নিশ্চয় মই পৰিয়ালৰ ফালৰ পৰা ভালেখিনি প্ৰেৰণা পাই আছোঁ আৰু সংবাদ যিসকল সেৱক আছে তেওঁলোকেতো প্ৰেৰণা দিয়ে আছে বিভিন্ন ধৰণে তাৰ উপৰিও মোক বিভিন্ন ধৰণে আমাৰ দেউতা মা সকলোৱে প্ৰেৰণা দিয়ে আৰু লগতে মই নিজে শ্ৰম দান কৰি যি পাওঁ তাৰে মই প্ৰকৃতি সেৱাত নিজে অৰ্পণ কৰোঁ আৰু প্ৰকৃতি সেৱাটো মোৰ আৰ্থিকৰ দিশৰ অসুবিধা অজুহাত দেখুৱাই মই নকৰাকৈ থাকিব নোৱাৰোঁ এইটো মোৰ সেৱা আৰু মই যেনেকৈ মন্দিৰত নগ'লেও থাকিব পাৰোঁ কিন্তু এজোপা গছ নৰলে মই থাকিব নোৱাৰোঁ বছৰত হওক মাহত হওক মোৰ নিজৰ জন্মদিনটোতেই হওক বা বিভিন্ন সময়ত মই যেতিয়াই মন যায় তেতিয়াই গছ ৰোওঁ সঁচাকৈ এটা ভাল কথা প্ৰতিটো দিনতে গছপুলি ৰোপণ কৰি সজাগ আৰু সচেতন কৰাৰ কাৰণে জনসাধাৰণক অহৰহ চেষ্টা কৰিছে দৰ্শকসকলক পুনৰবাৰ ধন্যবাদ জনাই আজিৰ ৰোমন্থন অনুষ্ঠানৰ ইমানতে সামৰণি মাৰিছোঁ